এটা বিশেষ টুইট আপোনালোকে সকলোৱে জানে যে আজি পুৱা ৰাজ্যৰ যিগৰাকী ডি জি পি এইগৰাকীয়ে এটা টুইট দি অসমৰ সংগ্ৰামী জনগণক ভয় ভাবুকি খুৱাবৰ কাৰণে এক কৌশল ৰচনা কৰিছে বা মুখ্যমন্ত্ৰীয়ে জনসাধাৰণৰ জনগণৰ কা বিৰোধী শক্তিশালী যিটো ভূমিকা গণ শুভ আৰু অসমৰ জনগণক কৰা প্ৰচণ্ড দিল্লীৰ অন্যায়ৰ বিৰুদ্ধে ৰাইজ সুসংগবদ্ধ হ'ব বুলি গম পাই উমান পাই ডি জি পিক অসমৰ মুখ্যমন্ত্ৰীয়ে ব্যৱহাৰ কৰিছে ঢাল হিচাপে ব্যৱহাৰ কৰিছে ব্যৱহাৰ কৰি ডি জি পি গৰাকীৰ যোগেদি মুখ্যমন্ত্ৰীৰ যিটো লক্ষ্য বা যিটো ভয় ভাবুকি সেইটো কৰিবৰ কাৰণে চিন্তা চৰ্চা কৰিছে গতিকে এই যিটো টুইট এই টুইটৰ লগত মুখ্যমন্ত্ৰীৰ যিটো অসমৰ সংগ্ৰামী মানুহক ভয় ভাবুকি খোৱাৰ যিটো কথা এইটো জড়িত হৈ আছে টুইটটোত কৈছে যে যদিহে অসম বন্ধ দিয়ে তেতিয়াহ'লে অসমৰ জি এছ ডি পিৰ এক হেজাৰ ছশ তিৰাল্লিছ কোটি টকা বোলে ক্ষতিপূৰণ কৰিব লাগিব ডি জি পি গৰাকীক ক'ব খুজিছোঁ যে আপুনি পাব্লিক ছাৰ্ভেণ্টহে আপুনি বিজেপিৰ ৰাজনৈতিক এজেণ্ডা ফুলফিল কৰা এজেণ্ট বা ঢাল হিচাপে ব্যৱহাৰ নহ'ব স্পষ্টকৈ সকীয়াই দিব খুজিছোঁ আপুনি যাতে সীমাৰেখা অতিক্ৰম নকৰে বিজেপি গৰাকীৰ প্ৰতি আমাৰ স্পষ্ট বাৰ্তা নিজৰ সীমাৰেখা ৰক্ষা কৰি কথা বতৰা কব বক্ত ৰাজহুৱা বক্তব্য ৰাখিব তাৰ উপৰি এই কথা কব খুজিছো যে আইনৰ শাসন চলে ৰুল অফ ল গতিকে আইন ভংগ হলে শাস্তি কেনেকে হব লাগে কি হব কি নহব সেই সম্পৰ্কত আইন ভাৱে আইনী ভাৱে গোটেই কথাটো কোৱা হয় গতিকে গোটেই বিষয়টো আৰম্ভ নোহোৱাৰ আগতে আইনৰ আদালতৰ কথা দোহাই দি জনতাক ভয় ভাবোঁ কি খুৱাব এইটো গ্ৰহণীয় নহয় এতিয়া আমি ডি জে পি গৰাকীক প্ৰত্যাহ্বান জনাব খুজিছো কিছুদিনৰ আগতে হাফ হলিডে দিয়া হৈছিল তাৰ কাৰণে ক্ষতি হোৱা আঠ হাজাৰ আঠশ একৈশ দশমিক পাঁচ কোটি টকা সংগ্ৰহ কৰক বিজেপিৰ পৰা এইটো বিজেপিৰ ৰাজনৈতিক এজেণ্ডা ফুলফিল কৰিবৰ কাৰণে বন্ধ দিছিল হাফ হলিডে দিছিল নহয় আঠশ একৈশ দশমিক পাঁচ কোটি টকা সংগ্ৰহ কৰি ডি জি বিষয় আৰু তেওঁ হয়তো নাজানে তেওঁ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ পালন কৰি তেওঁলোক অন্ধভক্ত আজি এই টুইট কৰিছিল তেওঁ গম নাপায় যে দুহেজাৰ বাৰ চনৰ বিছ ছেপ্তেম্বৰত বিজেপিয়ে ভাৰত বন্ধ দিছিল তেওঁ হয়তো গম নাপায় যে দুহেজাৰ দহ চনৰ পাঁচ জুলাইত এন ডি এ ভাৰত বন্ধ দিছিল মূল্য বৃদ্ধিৰ বিৰুদ্ধে আৰু এটা দিনৰ আগত সাতাইছ তাৰিখে ফেব্ৰুৱাৰী দুহেজাৰ ঘোষণা কৰিছে গতিকে এইবোৰ সম্পৰ্কত ডি জি পিৰ স্থিতি কি হব পৰা এইবোৰত তেওঁ কি ভূমিকা পালন কৰিব তাৰ লগে লগে দুহেজাৰ দুই চনৰ একত্ৰিশ অক্টোবৰ তাৰিখে বিজেপিয়ে দিয়া অসম বন্ধ সফল হোৱাৰ কাৰণে সেই সময়ত তেওঁলোকৰ কেন্দ্ৰীয় যিগৰাকী সাধাৰণ সম্পাদক মুক্তাৰ আবাছ নাগভিয়ে তেওঁলোকৰ ৱেবচাইটত অসমৰ জনসাধাৰণক ধন্যবাদ দিয়া আজিও পাব গতিকে এয়া হল পৰিক্ৰমা তাৰ উপৰিও অসমৰ জনসাধাৰণে দুহেজাৰ ওঠৰ চনত যেতিয়া অসমত বিভিন্ন দল সংগঠনে কাৰ বিৰুদ্ধে তেওঁলোকে বন্ধ ঘোষণা কৰিছিল তেওঁলোকৰ সহযোগী বিজেপিৰ সহযোগী দল অসম গণ পৰিষদে ইয়াৰ সমৰ্থন দিছিল সমৰ্থন দিয়াৰ বাবদ আঠশ একৈশ দশমিক পাঁচ শূন্য কোটি টকা অসম গণ পৰিষদৰ পৰা অসমৰ ডি জি পিয়ে সংগ্ৰহ কৰিলে নে নাই কৰা এইটো প্ৰশ্নৰ উত্তৰ বিচাৰিছো আৰু সেই সময়ত সদৌ অসম ছাত্ৰ সন্থা ময়ো সাধাৰণ সম্পাদক আছিলোঁ আমি ঘোষণা কৰা বিভিন্ন সময়ত বন্ধ সেই সময়ত বিজেপিয়ে সমৰ্থন কৰিছিল সমৰ্থ সমৰ্থন দিয়াৰ বাবদ দিব লগা এক তৃতীয়াংশ হ'ব এক পঞ্চমাংশ হ'ব বা সাত ভাগৰ এক ভাগ হ'ব অসমৰ জি ডি পিৰ অসমৰ জি ডি পিৰ এক হেজাৰ ছশ তিৰাল্লিছ কোটি টকাৰ এক পঞ্চমাংশ যিমান হব সেইবোৰ বিজেপিৰ পৰা সেই সময়ত সংগ্ৰহ কৰিছে নে নাই মই নাই কৰা অসমৰ যিগৰাকী ডি জে পি তেওঁক প্ৰশ্ন কৰিব খুজিছে এইবোৰ প্ৰথম সংগ্ৰহ কৰি ল অসমৰ জনগনক যি সময়ত কা আইনখন জাপি দি লাখ লাখ বিদেশীৰ বোজা বিদেশীৰ বোজা অসমক জাপি দিব খোজা হৈছে দিল্লীয়ে অন্যায় কৰিছে অসমৰ জনসাধাৰণে আন্দোলন কৰিলে সংগ্ৰাম কৰিলে অসমৰ অসমৰ মানুহৰ বিৰুদ্ধে ভয় ভাবুকি কি দিব তেওঁলোকক অৰ্থনৈ তেওঁলোকক টকা পইচাৰ এটা জৰিমনা জাপি দিবলৈ উঠিব লাগিব অন্যায় কৰা হৈছে অসমৰ মাটি ভেটি ভাষা কৃষ্টি সংস্কৃতি ৰাজনৈতিক অধিকাৰৰ ভৱিষ্যত অসমৰ সামাজিক অসমৰ অৰ্থনৈতিক ভৱিষ্যত ধ্বংস কৰি দিয়া এখন আইন জাপি দিছে অসমৰ ৰাইজে মাত নামাতিব নেকি অসমৰ ৰাইজে আন্দোলন নকৰিব নেকি সংগ্ৰাম নকৰিব নেকি গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত নকৰিব নেকি য'ত অসমক অন্যায় কৰা হৈছে সেই অন্যায়ৰ বিৰুদ্ধে মাত মাতি কৰিব খোজা সংগ্ৰামখন সন্ধুকৰ ভয় ভাবুকি খুৱাই অৰ্থনৈতিক জৰিমনা ভয় ভাবুকি খুৱাই তাকো মুখ্যমন্ত্ৰীৰ ঢাল হৈ এনেকুৱা ধৰণৰ কথা বতৰা নকব আমি সীমাৰেখা ৰাখি বক্তব্য ৰাখিবৰ কাৰণে ডি জি পি গৰাকীক আমি আহ্বান জনাইছো গতিকে মুখ্যমন্ত্ৰীৰ বিজেপিৰ এজেণ্ট আৰু ঢাল হৈ কথা বতৰা নকব কাম কাজ নকৰিব এয়া আমাৰ আহ্বান ডি জি পি গৰাকী নিজৰ মৰ্যাদা নিজৰ দায়িত্ব ৰক্ষা কৰি যাতে কথা বতৰা কোৱাই আমি অসমৰ সমাজ অসমৰ সমাজ জীৱন আমাৰ ভৱিষ্যত অন্ধকাৰ দিশলৈ গতি কৰিব দহ লাখ বিশ লাখ পাঁচ লাখ যিমান নহওক লাগিলে যিমানেই হওঁক আমাৰ মাটি ভেটি তেওঁলোকক দিব লাগিব নাগৰিকত্ব দিয়াৰ পিছত য'ত অসমৰ মানুহ খিলঞ্জীয়া অসমীয়া ভূমি পুত্ৰ মানুহ আঠ লাখ বানপানী গৰাখহনীয়া পাতি প্ৰাকৃতিক দুৰ্যোগৰ ফলত ভূমিহীন হৈ জীয়াই থাকিব লগা হৈছে আজিও হৰিশংকৰ ব্ৰহ্মৰ প্ৰতিবেদনত আঠ লাখ মানুহ আঠ লাখ পৰিয়াল গৃহহীন হৈ জীয়াই আছে বিধানসভাৰ মজিয়াত যোগেন মোহনে দিয়া তথ্য দুবাৰ দিছে পাঁচ লাখৰ পৰা ছয় লাখ মানুহ ভূমিহীন হৈ থকাৰ তথ্য ইতিমধ্যে বিধানসভাৰ মজিয়াত আছে তাৰ পাছতো এই আইনখনৰ বিৰোধিতাৰ যুক্তি যুগ দিল্লীত কওক বিৰোধী ৰাজনৈতিক দলৰ আমাৰ যিখন ঐক্যবদ্ধ আমাৰ সভা বিৰোধী ঐক্য মঞ্চৰ সভাত আমি ইতিমধ্যে এটা প্ৰস্তাৱতে আমি কৈছো যে অসমৰ এই জাতীয় সংকটৰ সময়ত যিখন আইন অসাংবিধানিক সাম্প্ৰদায়িক লক্ষ্যৰ উদ্দেশ্য লৈ এখন দিয়া এখন আইন যিখন আইনে অসমত বিদেশী নাগৰিকক আৰু দি যিহেতু এসত্ৰলৈকে বিদেশী নাগৰিকৰ বোজা ভাৰতবৰ্ষ হৈ মানৱীয় দৃষ্টিভংগীৰে অসমৰ মানুহে ইতিমধ্যে গ্ৰহণ কৰিছে আৰু বিদেশী বোজা কোনো কাৰণতে গ্ৰহণ কৰিব নোৱাৰে বিদেশী বোজা জাপি দিয়াৰ ফলত অসম চুক্তিটো নাটচাত হবই বিদেশীক নাগৰিকত্ব দিলে মাটি ভেটি দিব লাগিব অসমৰ মানুহৰ মাটি ভেটি নাই আমাৰ চাকৰি বাকৰি এতিয়াও হাহাকাৰ আমাৰ পঞ্জীয়নকৃত নিবনুৱাৰ সংখ্যা ওঠৰ লাখতকৈ বেছি অ বেচৰকাৰী সূত্ৰ মতে প্ৰায় পঁচিছ লাখ নিবনুৱা এতিয়াও আছে এক লাখ সাতত্ৰিশ হাজাৰ নিবনুৱা প্ৰতি বছৰে আমাৰ ইয়াত সৃষ্টি হয় শিক্ষিত নিবনুৱা সেইসকলক চাকৰি বাকৰি দিব পৰা নাই অথচ বিদেশীক এই অধিকাৰ কাঢ়ি লৈ যাব আমাৰ ৰাজনৈতিক অধিকাৰ সংকটত পৰাৰ এতিয়া ক্ষণ আহিছে গতিকে আমাক অসম চুক্তিৰ ছয় নম্বৰ দফা কাৰ্যকৰী কৰি অসমক ৰাজনৈতিকভাৱে আমাক সংৰক্ষণ দিয়া নাই তেনে এটা সময়ত এই সংকটৰ সময়ত অসমৰ প্ৰতিটো জাতীয় জনগোষ্ঠীয় দল সংগঠন নাগৰিক সমাজ বুদ্ধিজীৱী সাংবাদিক বন্ধু যিসকল সংবাদ গোষ্ঠীৰ সম্পাদক কাৰ্যকৰী সম্পাদক আছে বিভিন্ন ধৰণৰ বিভিন্ন অনুষ্ঠান নাগৰিক মঞ্চ আছে সকলোৱে সাংস্কৃতিক কৰ্মী সাংস্কৃতিক বিভিন্ন ব্যক্তি সংগঠক ক্ৰীড়া সংগঠক সকলো ওলাই আহিব লাগে শ্ৰমিক কৃষক সকলোৱে একেলগে জাতিৰ সংকটৰ সময়ত এই আইনৰ বিৰুদ্ধে মাৰ বান্ধি থিয় হ'ব লাগে বহুতে এই সংগ্ৰাম কৰি জাতিটোক ঠগিলে বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিলে কাৰ বিৰোধিতা কৰা মানুহে এতিয়া কাৰ সমৰ্থকৰ যি সমৰ্থন কৰা দল সংগঠনত যুক্ত হৈছে তাৰমানে জাতিক বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছে এইবোৰৰ হিচাপ নিকাচ সময়ে কৰিব অসমৰ জনগণে কৰিব কিন্তু সততা নিষ্ঠা আকৌ আৰু জাতীয় দায়বদ্ধতাৰে সংগ্ৰাম কৰা কাম কৰা মানুহ অসমত এতিয়াও আছে আৰু অসমৰ সাধাৰণ সৰ্বসাধাৰণ জনগণৰ মনত কা বিৰোধী যিটো শক্তিশালী স্থিতি আজিও শক্তিশালী ৰূপত আমি দেখিছো প্ৰকট হৈ আছে আৰু ৰাইজে যুঁজিব অন্যায়ৰ বিৰুদ্ধে মাত মাতিব এইটো স্পষ্ট সেইকাৰণে সকলোকে কাৰণ জনতাই জন জনতা যিহেতু জনাৰ্দন তেওঁলোকে ওলাই আহিলে কোনো নেতাই কৰা বিশ্বাসঘাতকতা প্ৰতাৰণা আপোচ আৰু বিক্ৰী হোৱাৰ চিন্তাই গণ সংগ্ৰাম কেতিয়াও বাধা দিব নোৱাৰে স্থবিৰ কৰিব নোৱাৰে স্পষ্ট যোৱা কালিৰ পৰা আমাৰ স্থিতি স্পষ্ট কৰিছো যে আমি সংগ্ৰাম অব্যাহত থাকিব ৰাজপথৰ সংগ্ৰাম ৰাজনৈতিক সংগ্ৰাম তাৰ লগে লগে আমি এই সংগ্ৰামক এটা শক্তিশালী ৰূপ দিবৰ কাৰণে পৰৱৰ্তী দিনসমূহত নিৰ্বাচন সমাগত নিৰ্বাচনৰ সময়ত ৰাইজক এই বিষয়টোক লৈ সজাগ সচেতন কৰিব লাগিব কোনে অন্যায় কৰিছে গতিকে ৰাইজৰ ভোট জনতাৰ ভোট এই কাৰ বিৰুদ্ধে যাতে দিয়ে তেওঁলোকৰ যিটো বিজেপিৰ যিটো অসমৰ মানুহক অন্যায় কৰাৰ যিটো চিন্তা আমাৰ প্ৰতি তেওঁলোকৰ তেওঁলোক কাৰণ এতিয়া সংখ্যাত তেওঁলোকে যিহেতু সংখ্যাগৰিষ্ঠ হৈ আছে ক্ষমতাত বলিয়ান হৈ অসমৰ মানুহৰ ভৱিষ্যত আমাৰ মাটি ভেটি ভাষা কৃষ্টি সংস্কৃতিৰ প্ৰতি তেওঁলোক চিন্তিত নহয় তেওঁলোকক কেৱল মাত্ৰ ভূত লাগে সেইকাৰণে এই কাখনক ৰাজনৈতিক অস্ত্ৰ আৰু হাতীয়াৰ হিচাপে ব্যৱহাৰ কৰি ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত যাতে তেওঁলোকে ধৰ্মীয় মেৰুকৰণ কৰিব পাৰে মেৰুকৰণ কৰাৰ আন আন অস্ত্ৰ যিবোৰ আছে এইবোৰ ইতিমধ্যে প্ৰয়োগ কৰিছে বিভিন্ন ধৰণৰ সম্পৰীক্ষা হৈছে আপোনালোকে দেখিছে শেষ যিটো অস্ত্ৰ এইটো কা এইটোক বলবৎ কৰিবৰ কাৰণে তেওঁলোকে সেইকাৰণে উঠি পৰি লাগিছে গতিকে ৰাইজকো আমি কব খোজো যে এই ক্ষেত্ৰত সকলোৱে সজাগ সচেতন হৈ থাকে আৰু আমিও আমাৰ সংগ্ৰাম অব্যাহত ৰাখিম ৰাইজৰ লগত থাকি আমাৰ দিবলৈ আমি প্ৰয়াস কৰিম প্ৰচেষ্টা কৰিম অসমৰ পটভূমি বেলেগ বিদেশী নাগৰিকৰ সমস্যাৰ পটভূমি তাকে নকৰি এতিয়া এই আইনখন জাপি দিয়াৰ সময়ত ৰাইজে আন্দোলনৰ কথা কোৱাৰ লগে লগে আজিও তিনিচুকীয়াত কৰায়ত্ত কৰিছে আন্দোলনকাৰী আজিও হাইলাকান্দি আন্দোলনকাৰী এনে গণতান্ত্ৰিক গণ আন্দোলনৰ সময়ত পুলিচে যাতে প্ৰশাসনে যাতে এনেকুৱা বাধা দিয়া কাম কাজ গণ আন্দোলন গণতান্ত্ৰিক এটা চিন্তা জাতীয় সংকটৰ বিষয়বোৰত যাতে বাধা দিবৰ কাৰণে তেওঁলোকে চেষ্টা নকৰে তাৰ কাৰণে আহ্বান জনাইছো